নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। ভাৰতৰ বায়ু শক্তি কিমান? শত্ৰুক পৰাভূত কৰিব পৰাকৈ কিমান শক্তিশালী ভাৰতীয় বায়ুসেনা? আজি ইয়াৰ উমান পোৱা গৈছে। জাগুৱাৰ, আপাচি, মেক, চিনোক, মিৰাজ সকলো একেলগে আজি আকাশত উৰিলে আৰু সেই দৃশ্য দেখিলে আপোনাৰো বুকু ডাঠ হৈ পৰিব। আকাশত ইখনৰ পিছত সিখনকৈ ফাইটাৰ জেট, 9টা এয়াৰবেছৰ পৰা উৰা মাৰিছে 70খনকৈ ফাইটাৰ বিমান, আৰু তেওঁলোকৰ এয়া বিশেষ ৰণশালী আৰু কৌশল প্ৰদৰ্শন। পিছে শক্তিৰ প্ৰদৰ্শনৰ অন্যতম আকৰ্ষণ আছিল বালাকোট হিৰো বীৰ চক্ৰ অভিনন্দন বৰ্তমান। Coming next are MiG-21 Bisons flying in victory formation, and the formation today is led by none other than the Balakot hero Wing Commander Abhinandan Vartaman Veer Chakra. Multi-role aircraft, adept at both ground attack as well as aerial interception, led by Wing Commander Abhinandan Vartaman Veer Chakra. Yaar upariyo, pratham barle Bharate Rajohakir pradakhan korile dudharha अपाचे हेलीकॉप्टर। अब बारी है अपाचे लीथल हेलीकॉप्टर की, जो कि अटैक हेलीकॉप्टर्स के श्रृंखला में एक नया इजाफा है। अपाचे हेलीकॉप्टर्स आपके सामने से गुजरेंगे, आप देख सकते हैं स्क्रीन पर 3 हेलीकॉप्टर फॉर्मेशन, जिसका नेतृत्व कर रहे हैं ग्रुप कैप्टन मनरथ शैलू। अन्य दूसरे हेलीकॉप्टर्स में विंग कमांडर क्षितिज अवस्थी और विंग कमांडर इंदुमीत सिंह। ভিক্টৰ ফৰ্মেশ্যনৰ জৰিয়তে দৃষ্টি কাঢ়িলে ঘাটক জাগুৱাৰ ফাইটাৰ জেটে। ফাৰ্ষ্ট ফৰ্মেশ্যন 3 জাগুৱাৰ ডিপ পেনিট্ৰেচন ষ্ট্ৰাইক এয়াৰক্ৰাফ্ট ফ্লাইং ইন ভিক্টৰী ফৰ্মেশ্যন, ফৰ্মেশ্যন লেড বাই গ্ৰুপ কেপ্টেন সৌমিত্ৰ তমস্কৰ, বায়ু সেনা মেডেল। জাগুৱাৰ এয়াৰক্ৰাফ্ট কেপেবল অফ ষ্ট্ৰাইকিং দি এনিমি গ্ৰাউণ্ড ইনষ্টলেচন ইউজিং এয়াৰ টু গ্ৰাউণ্ড মিছাইল এণ্ড বম্ব। হোৱাটছ দ্য নেম অফ দিছ প্লেয়াৰ? জাগুৱাৰৰ পিছত এয়া ভাৰতৰ অন্যতম শক্তিশালী মিৰাজ 2000। 3 এয়াৰক্ৰাফ্ট মিৰাজ 2000। হু হুৱাই আকাশত উৰিল সুখয় জেট C-30 আৰু C-17। এইবাৰ আহিল সুখয় সুপাৰ 30 MKI। স্কাই ব্লাষ্ট কৰি দেখুৱালে ছিংগল সুখয় 30 MKI। Single Sukhoi 30 MKI in command of Wing Commander Yatharth Johri. The aircraft will carry out a vertical Charlie maneuver as an aerial salute to the Chief of the Air Staff. That's Wing Commander Yatharth Johri in command of the Single Sukhoi 30 MKI. Notice the aircraft pulling up, majestically carrying out a series of rolls, dispensing flares. আকাশপালি আগবাঢ়ি আহিল চিনোক যুদ্ধ জাহাজ। চিনোক ফৰ্মেশ্যন, জিছকা নেতৃত্ব কৰ ৰহে হে গ্ৰুপ কেপ্টেন এছ ৰাৱত। বায়ু যোদ্ধাওঁ কে আকাশ মে ৰোমাঞ্চ কি পৰাকাষ্ঠা তক পহঁচানে ৱালে প্ৰদৰ্শন কি এক বানগী ভৰ হে। তিন চিনোক হেলিকপ্টার জো কি আকাশ মে বায়ু সেনা কি মারক ক্ষমতা মে ইজাফা করতে হ্যাঁ। ১৯৪৭ চনৰ ডকোটো DC-3 প্ৰদৰ্শন কৰা হ'ল এই বিশেষ এয়াৰ শ্বট। The formation flying of Dakota DC-3 aircraft of the 1940s. The formation led by Wing Commander UP Singh. Dakota formation comprising Dakota in the center with 2 Dornier aircraft flying in victory formation. ভিনটেজ এয়াৰক্ৰাফ্ট
টাইগার মঠে সকলোরে দৃষ্টি কাঢ়িলে দি এলিগেন্স অফ আ ভিনটেজ এয়ারক্রাফ্ট এন্ড দ্যাটস দি টাইগার মঠ আ বাইপ্লেন উইথ অ্যান ওপেন ককপিট বিং ফ্লোন টুডে বাই উইং কমান্ডার যোগেশ আপটে এন্ড ইজ হাভার্ড এয়ারক্রাফ্ট অলং উইথ ইট বিং পাইলটেড টুডে বাই গ্রুপ ক্যাপ্টেন অজয় মেন Both the air crew are qualified flying instructor and experimental test pilot. ভাৰতীয় বায়ু সেনাৰ 88 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে বিশেষ আয়োজন চলিছিল গাজিয়াবাদত আৰু ইয়া হিন্ডন এয়াৰবেছ With a thunderous roar from your left the light combat aircraft Tejas